Hello students, welcome to my class. আমি অনুশীলনী 5.3 question number 7, 8, 9 এই ভিডিওটোত কৰিম ঠিক আছে এই তিনিটা question কৰিম তো প্ৰথম questionটো কি দিয়া আছে পটককৈ চাই লওঁ এটা AP ৰ D equals 7 অৰ্থাৎ সাধাৰণ অন্তৰটো দিয়া আছে common difference D equal to 7 আৰু 22 তম পদটো হ'ল 149 ইয়ার প্রথম 22 টা পদ অর্থাৎ 22 টা পদর যোগফল নির্ণয় করিব লাগে অতি সহজ আমি ফটাফট করু এটু স্টুডেন্টস প্রথমতে কি কি দিয়া আছে লিখি ললু সাধারণ অন্তর ডি দিয়া আছে 7 এ 22 তম পদটো মানে এ 22 22 তম পদ মানে এ 22 দিয়া আছে 149 হেতু লিখি ললু ইয়ার প্রথম 22 টা পদর যোগফল অর্থাৎ এস 22 উলিয়াব লাগে ঠিক আছে তো প্রথমতে এ 22 র আমি স্টার্ট করিম ইয়ার পর আমি প্রথম পদটো উলিয়াব লাগে এই সমান্তর প্রগতিটোর প্রথম পদটো আমি ইয়াত দিয়া নাই গতিকে আমি উলিয়াই লম ঠিক আছে তো আমি ইয়া লিখিম যেহেতু a 22 ইকুয়ালস 149 তো a 22 মানে a প্লাস 21 d আমি ফর্মুলা মতে জানো a প্লাস 21 d ইকুয়ালস 149 এতে d এর মান আছে আমি d এর মান পাতি দিম a প্লাস 21 ইনটু d মানে কি মান আছে আমার 7 আছে 7 পাতি দিলো এফালে 149 ঠিক আছে তো এফালে a প্লাস কি মান হবো 7 7 7 2 14 ইকুয়ালস 149 তো এতিয়া a ইকুয়ালস 149 a 147 টু সাইড চেঞ্জ করে দিই 147 এফালে লৈ গলো মাইনাস 147 হল দেয়ারফর a ইকুয়াল টু কি মান হবো 2 হবো অ a ভ্যালু 2 হৈ গলে দিয়া আমি সহজতে এতিয়া s 22 উলিয়াব পাৰিম ঠিক আছে তো আমাক আমি লিখিম যেহেতু এস এন ইকুয়াল টু এন বাই টু এন বাই টু এ প্লাস এ এন এইটো ফর্মুলা আছিল ন গতিকে আমার ইয়াতে এতিয়া এস এন মানে আমি লিখিম এস 22 অর্থাৎ এন অর ঠাইত কি আছে 22 গতিকে যত যত এন আছে তাতে আমি 22 বা দিম 22 বাই টু ঠিক আছে আর ইফালে এ আর এ এন অর আমি এ এ লিখিলো বাৰু এফালে এ এন মানে আমি কি লিখি দিম এন অর ঠাইত 22 লিখি দিম ঠিক আছে এতিয়া আমি এটো তো 2 11 গুণ 22 হল এটো কটাকটি গল 2 11 গুণ 22 গতিকে 11 এ মানে কি মান আছে আমি পাতি দিম এতিয়া 2 আছে আগতো পাতিব পাৰিলো হয় এতিয়া পাতিম 2 আর এ 22 মানে কি মান আছে একেবাৰে ওপৰত আমি সাম কি মান দিয়া আছে 149 দিয়া আছে নে গতিকে আমি এটো পাতি দিম 149 ঠিক আছে তো এতিয়া 11 ইনটু 149 ইনটু 2 151 নয় জানো তো 11 ইনটু 151 আমি পূরণ করলে কি মান পাম 1661 তো দেয়ারফোর এস 22 1661 11 আৰু 151 এই দুটা পূরণ কৰি চাবা ইমান পাবা এটো আমাৰ উলিয়াব লগা আনসার এতিয়া আমি স্টুডেন্টস কোয়েশ্চন নাম্বাৰ 8 টু লৈছো ইয়া দিয়া আছে এটা এপিৰ দ্বিতীয় আৰু তৃতীয় পদ ক্রমে 14 আৰু 18 দ্বিতীয় পদটো 14 আৰু তৃতীয় পদটো 18 হলে প্রথম 51 টা পদৰ যোগফল উলিওৱা 51 টা পদৰ যোগফল উলিওৱা তা মানে এটো আমি এতে কৰিম তো আমাক জি জি দিয়া আছে প্ৰথমতে লিখি ললো দ্বিতীয় পদ দিয়া আছে 14 আৰু তৃতীয় পদ দিয়া আছে 18 লিখি ললো তো এ 14 মানে আমি এফালে লিখি দিব পাৰো a2 মানে কি দ্বিতীয় পদ মানে a প্লাস d ইকুয়ালস 14 আমি ইয়াক এক নম্বৰ বুলি দি দিলো তাৰপিছত a3 মানে কি লিখিব পাৰো আমাৰ ফৰ্মুলা মতে a3 মানে a প্লাস টুৱাইস d আৰু সমান 18 আছে এটো দিলো ঠিক আছে এটো নম্বৰটো এটা দুইৰ পৰা এক নম্বৰটো বিয়োগ কৰি দিম এটো দুটা সমীকৰণ পাই গলো এটো এটা সমীকৰণ এটো এটা সমীকৰণ দ্বিতীয়টো সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো বিয়োগ কৰি দিম তো ইয়াত লিখিম 2 বিয়োগ 1 তো দুই নম্বৰ সমীকৰণৰ কেটা আগত লিখিম বাওফালটো a প্লাস টুৱাইস d এতিয়া এক নম্বৰ সমীকৰণৰ বাওফালটো a প্লাস b এটো লিখিলো এতিয়া দুই নম্বৰ সমীকৰণৰ সোঁফালটো 18 মাইনাস এক নম্বৰ সমীকৰণৰ সোঁফালটো আছে 14 নহয় জানো এতিয়া আমি ব্ৰেকেটটো অপেন কৰিম a প্লাস টুৱাইস d মাইনাস a মাইনাস d এটো বাহিৰত মাইনাস থাকিলে ব্ৰেকেটৰ ভিতৰত যি যি আছে সববিলাক চিন সলনি হ'ব তো এফালে 18 মাইনাস 14 আমি কি পাম 4 পাম তো a মাইনাস a 0 হৈ গল টুৱাইস d মাইনাস d কি হ'ব d হ'ব ইকুৱেলস এফালে কি আছে 4 তো d আমাৰ 4 উলাল এতিয়া প্ৰথম পদটো উলিয়াব লাগিব a টো উলিয়াব লাগিব d মানে সাধাৰণ অন্তৰটো আমি পালো এতিয়া এক নম্বৰ সমীকৰণৰ পৰা
এক নম্বৰ সমীকৰণটো কি আছে a প্লাস d ইকুৱেলছ 14 আছিলে এক নম্বৰ সমীকৰণটো নিছে দেখা পাই আছে a প্লাস d ইকুৱেলছ 14 আছিলে তো d ঠাই d মান পাতি দিলো 4 ইকুৱেলছ 14 তো a ইকুৱেলছ 14 a টু প্লাস 4 টু সাইড চেঞ্জ কৰি গলো মাইনাস 4 দেৰফৰ a ইকুৱেলছ কিমান হ'ব 14 মাইনাস 4 এটো হৈ যাব 10 নহয় জানো এতিয়া a টু পাই গলো 10 এতিয়া আমি উলিয়াব লাগে 51 টা পদৰ যোগফল অৰ্থাৎ S51 টো উলিয়াব লাগে তো প্ৰথমতে আমি লিখিম যেহেতু SN মানে ফৰ্মুলাটো আমি লিখিম যেহেতু SN SN মানে কি আছিল N/2 a twice a plus n minus 1 into d এটো আমাৰ ফৰ্মুলা আছিল আমাৰ যোগফলৰ ফৰ্মুলা দুই ধৰণৰ আছে গতিকে কোনটো কেতিয়া ব্যৱহাৰ হ'ব হেতু তোমালোকে ভালকৈ মন কৰিব লাগে যেতিয়া আমাৰ a আৰু an ৰ ভ্যালু দিয়া থাকিব a ৰ ভ্যালু আৰু an ৰ ভ্যালু যদি a আৰু an প্ৰথম পদ আৰু an ৰ ভ্যালু যদি আমি জানো আৰু যদি n টো যদি জানো এই তিনিটা বস্তু যদি জানো তেনেহলে আমি ব্যৱহাৰ কৰিব লাগে n/2 a plus an এই ফৰ্মুলাটো নহয় জানো আৰু যেতিয়া আমি a d আৰু n ৰ ভ্যালু এই তিনিটাৰ ভ্যালু যদি জানো কিন্তু an ৰ ভ্যালু যদি নাই দিয়া an ৰ ভ্যালু যদি নাই দিয়া তেনহলে আমি n/2 টুৱাইছ a প্লাস n মাইনাস 1 ইনটু d এই ফৰ্মুলাটো আমি ব্যৱহাৰ কৰিব লাগে ঠিক আছে তো অকণ ভালকে মন দিলে গম পাই যাবা তো n/2 এতিয়া আমি কি উলিয়াব লাগে s51 টো উলিয়াব লাগে 51 টা পদৰ যোগফল উলিয়াব লাগে গতিকে s51 তো n ৰ ঠাইত আমাৰ 51 আহিব যত যত n আছে প্ৰথমতে আমি 51 বনাই দিওঁ ঠিক আছে তো এতিয়া ইয়াতে টুয়াইস a প্লাস n মানে ইয়াতে 51 পাতি দিলো মাইনাস 1 ইনটু d এতিয়া a আৰু d ৰ মানকেটা পাতি দিওঁ ইয়াতো পাতি দিলে হলে দেন এতিয়া আমি পাতি দিম তো 51/2 পটাকটি না যায় যেহেতু এনেকে থাকিব 2 ইনটু a মানে 10 প্লাস 51 মাইনাস 1 মানে কিমান 50 ইনটু d মানে কিমান আছিলে d মানে 4 পাইছিলো আমি পাতি দিলো ঠিক আছে তো ইয়াত লিখি দিম a আৰু ডিৰ মান পাতি এটো কথাটো লিখি দিলে বেছি ভাল হ'ব এখানে এক্সট্ৰা আছিলে তো এতিয়া আমি হিসাব বিলাক কৰি যাওঁ 51/2 ভিতৰত কিমান হ'ব 20 প্লাস 54 যা 20 আৰু এটা জিৰো আছে এটো 200 হৈ গ'ল তো আমাৰ কিমান হ'ব এতিয়া 51/2 ইনটু 220 এটো 2 দি আমি কাটিলো 2 11 22 এটো হৈ গ'ল নহয় এতিয়া আমাৰ হাতত থাকিলে 51 ইনটু 110 এতিয়া আমি 51 আৰু 11 টো আমি যদি মাল্টিপ্লাই কৰো 51 এটো 51 হ'ব এটো 561 আৰু এটা 0 এটা আছিলে গতিকে লাষ্টত 0 এটা লগাই দিম তো আমি কিমান পালো এটো 5610 আমি এতেকে S51 টো লাষ্টত একেবাৰে S51 টো তো আছিলে ওপৰৰ পৰা এটো S51 আছিলে এটো আহি আছিলে সমান চিহ্নৰ বাওঁফালে S51 ইকুৱেল টু 5610 এটো হৈ গ'ল আমাৰ উলিয়াব লগা আনসারটো এতিয়া ষ্টুডেণ্টছ আমি কুৱেশ্যন নম্বৰ 9 টো লৈছোঁ ইয়াত দিয়া আছে এটা এ পিৰ প্ৰথম 7টা পদৰ যোগফল 49 আৰু প্ৰথম 17টা পদৰ যোগফল 289 এ পিটোৰ প্ৰথম এনটা পদৰ যোগফল উলিওৱা ঠিক আছে তো প্ৰথমতে আমি কি কি দিয়া আছে এটা লিখি ললো 7টা পদৰ যোগফল মানে S7 S7 দিয়া আছে 49 আৰু 17টা পদৰ যোগফল মানে S17 দিয়া আছে 289 ঠিক আছে তো এইকেটা দিয়া আছে এতিয়া আমি লিখিম যেহেতু S7 ইকুৱেল টু 49 S7 মানে আমি কি লিখিব পাৰো ফৰ্মুলা মতে আমি লিখিব পাৰো 7/2 a প্লাস an a প্লাস an মানে n মানে ইয়াতে 7 আছে 7 লিখিম তো এটো 49 আমি কিয় লিখিলো এটো যেহেতু ফৰ্মুলা আছিলে Sn ইকুৱেল টু n/2 a প্লাস an তো এটো ফৰ্মুলা মতে আমি লিখি আছো তো n যদি ইয়াত আছে তেনহলে n ৰ ঠাইত আমি কি n ৰ ইয়াতে n ৰ ঠাইত কি আছে 7 আছে তো 7 ৰ ঠাইত n ৰ ঠাইত যদি 7 আছে তেনহলে যত যত n আছে তাত আমি কি লিখিব লাগিব 7 লিখিব লাগিব সিম্পল কথা ঠিক আছে তো এতিয়া ইয়াতে 7/2 নহয় জানো 7/2 এতিয়া আমি ইয়াক সাইড চেঞ্জ কৰি দিলে কি হ'ব যাব আমি ইয়াতে পাম a প্লাস a7 মানে a প্লাস 6d লিখিব পাৰো a7 মানে a প্লাস 6d লিখিব পাৰো তো 7/2 আমি সাইড চেঞ্জ কৰিলো 49 তলত থকাটো ওপৰত যাব ওপৰত থকাটো তলত আহিব ঠিক আছে ইয়াত আমি লিখিম যেহেতু
ए सेवेन इक्वल टू ए प्लस सिक्स डि एट लिखी दिल ठीक है तो सेवेन सेवेन जा फोर्टी नाइन हो गल तार पिसत ए फले आमी किमान पालो ट्वाइस ए प्लस सिक्स डि होल और ये फले सेवेन टू जा फोर्टीन इते यार पर आमी टू कमन लब पारो जीटू टू रे चौधटक आमी हरण करिब पारो गतिके आमी कमन लम ठीक आछे तो इयाते ए प्लस थ्री डि आमी टू टू कमन ललो टू कमन ललो जेहेतु दुइ तिनि गुण छय सिक्स थ्री डि हब सिक्स डि परा थ्री डि हब तार पिसत ए फले फोर्टीन आछे एतिया आमी साइड चेन्ज कर दिउ टू टू पूरण होय आछे इयात ए प्लस थ्री डि इक्वल्स फोर्टीन बाय टू इधर टू सेवेन जा फोर्टीन तो एर भैल्यू तो यार पर उलिये रखूँ आमार सुविधा हम पिसत तो ए इक्वल टू ए फले सेवेन आसे थ्री डि टू फले गल माइनास थ्री डि एटू नम्बर वन बुली दी दियो आको आमी लिखिम एतिया आको आरु एटा दिया आसे आको एस सेवेन्टीन माने आसे टू हंड्रेड एट्टी नाइन तो एतिया एस सेवेन्टीन माने आमी कि लिखिब पारो फर्मुला मते सेवेन बाय टू তাৰপিছত এ প্লাছ এ ছেভেণ্টিন এইটো লিখিব পাৰোঁ এইফালে টু হাণ্ড্ৰেড এইটি নাইন আছে ঠিক আছে ইয়াতে আমি এতিয়া ছেভেণ্টিন বাই টু এইটো ছাইড চেঞ্জ কৰি দিওঁ ইয়াত আমাৰ হ'ব এ প্লাছ এইটো আগৰ নিচিনাকৈ এ প্লাছ ছিক্সটিন ডি হ'ল টু হাণ্ড্ৰেড এইটি নাইন যিটো তলত আছে সেইটো ওপৰত গ'ল টু টু আৰু ছেভেণ্টিনটো তলত আহিব ছেভেণ্টিন আমি ইয়াত লিখি দিব লাগিব যিহেতু এ ছেভেণ্টিনৰ ঠাইত আমি কি লিখি দিছোঁ এ প্লাছ ছিক্সটিন ডি এইটো লিখি দিছোঁ গতিকে আমি ছাইডত এইটো লিখি দিব লাগিব ঠিক আছে ছেভেণ্টিন ছেভেণ্টিন যা টু হাণ্ড্ৰেড এইটি নাইন সোতৰ সোতৰ গুণ টু হাণ্ড্ৰেড এইটি নাইন হয় তো এতিয়া এ প্লাছ এ টুৱাইছ এ প্লাছ ছিক্সটিন ডি ইকুৱেলছ এইটো ছেভেণ্টিন টু যা থাৰ্টি ফ'ৰ হ'লনে এই দুটাৰ পৰা আমি টু কমন ল'ব পাৰোঁ গতিকে আমি কমন ল'ব পাৰিলে সদায় কমন লৈ ল'ব লাগে এইটো এইট ডি হৈ গ'ল ইফালে থাৰ্টি ফ'ৰ ঠিক আছে তো এতিয়া আমি কৰিলোঁ এ প্লাছ ডিটো লিখিলোঁ টু টু ইয়াত পূৰণ হৈ আছিলে হৰত যাব এইটো দুই সোতৰ গুণ চৌত্ৰিছ তো ইয়াতে এতিয়া পালোঁ আমি এ প্লাছ এইট ডি ইকুৱেল টু ছেভেণ্টিন ইয়াতে এৰ মানটো পাতি দিম এৰ মান আমি উলিয়াই থৈছিলোঁ এইটো এ ইকুৱেল টু ছেভেন মাইনাছ থ্ৰী ডি আছিলে একৰ পৰা আমি এৰ মানটো ইয়াত পাতি দিম কি পাতিম ছেভেন মাইনাছ থ্ৰী ডি আৰু এৰ মানটো পাতি দিলোঁ ছেভেন মাইনাছ থ্ৰী ডি আৰু এইট ডিটো আছিলে আগৰ পৰা প্লাছ এইট ডি লিখিলোঁ ইফালে ছেভেণ্টিন আমি ইয়াত লিখিম একৰ পৰা এৰ মান পাতি আমি পাতিছিলোঁ তো এতিয়া আমি ইয়াত ছেভেনটো আমি ছাইড চেঞ্জ কৰি দিম এইট ডি মাইনাছ থ্ৰী ডি আমাৰ কিমান হ'ব ফাইভ ডি এইফালে ছেভেণ্টিন আছিলে ছেভেনটো ইফালে গ'ল মাইনাছ ছেভেন হ'ল তো ইয়াত ডি ইকুৱেলছ কিমান হ'ব এইটো নিশ্চয় টেন হ'ব আৰু ফাইভটো ইয়াত পূৰণ হৈ আছিলে হৰত যাব দেয়াৰ ফ'ৰ ডি ইকুৱেল টু পাঁচ দুগুণ দহ পাঁচেৰে দহক দুবাৰ দুবাৰ কাটিব পাৰি তো এতিয়া আমি ডিটো পাই গ'লোঁ এতিয়া এৰ মান উলিয়াম আমাক কি উলিয়াব দিছিলে আমাক উলিয়াব দিছিলে যে এ পি টুৰ প্ৰথম এনটা পদৰ যোগফল উলিয়াব দিছিলে অৰ্থাৎ আমাক উলিয়াব দিছিলে এছ এন ইকুৱেল কিমান এইটো আমি ইয়াত লিখি থ'ব পাৰোঁ ঠিক আছে তো মই ইয়াত লিখি দিছোঁ একত ডিৰ মান পাতি এক নম্বৰ সমীকৰণটো আছিলে এ ইকুৱেল টু ছেভেন মাইনাছ থ্ৰী ডি আছিলে ইয়াত আমি পাতি দিম ছেভেন মাইনাছ থ্ৰী ইনটু ডিৰ মান কিমান ওলাইছিলে টু ওলাইছিলে নহয় জানো গতিকে টু পাতি দিম তো ছেভেন মাইনাছ থ্ৰী টু যা ছিক্স ছেভেন মাইনাছ ছিক্স ইকুৱেল টু ওৱান দেৰফৰ এৰ মান হৈ গ'ল ওৱান এতিয়া আমি উলিয়াব লাগে কি এতিয়া আমি উলিয়াব লাগে এছ এন যিহেতু এছ এন মানে ফৰ্মুলাটো হৈ গ'ল এন বাই টু টুৱাইছ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি এইটো ফৰ্মুলা হয় আমি এছ এনৰ মানটো উলিয়াব লাগে ওপৰত লিখি থৈ দিছিলোঁ নহয় গতিকে এনটোতো এনেই থাকিব এইটো টু টু ইনটু এ এৰ মান হৈছে ওৱান প্লাছ এনটো এনেই থাকিব মাইনাছ ওৱান ইনটু ডিৰ মান আছিলে টু টু পাতি দিলোঁ ঠিক আছে তো এতিয়া এইটো এন বাই টু এ হ'ল এইফালে কি হ'ব টু ওৱান যা টু প্লাছ এইটো টু এন মাইনাছ টু আৰু দুইৰে এইটো এন মাইনাছ ওৱানক পূৰণ কৰিলোঁ এবাৰ এনক পূৰণ কৰিলোঁ টুৱাইচ এন মাইনাছ টু আছে দুই গুণ দুই ঠিক আছে টু মাইনাছ টু জিৰ' হৈ গ'ল তো এতিয়া পালোঁ আমি এন বাই টু এইখিনিৰ পৰা পালোঁ টুৱাইচ এন তো টু টু কেঞ্চেল গ'ল আমি কিমান পালোঁ এন ইনটু এন এন স্কুৱেৰ দেয়াৰ ফ'ৰ এছ এন ইকুৱেল টু এন স্কুৱেৰ এন স্কুৱেৰ এন ইনটু এন দুটা এন নহয় জানো পূৰণ হৈ আছে এন স্কুৱেৰ হ'ব এইটোৱে আমাৰ উলিয়াবলগীয়া তো ষ্টুডেণ্টছ আজি ভিডিঅ' মই ইয়াতে সামৰিছোঁ আশা কৰোঁ মোৰ ভিডিঅ'ই তোমালোকক সহায় কৰি আছে তোমালোকে অংকবিলাক বুজি পাই আছা
যদি কিবা অসুবিধা হয় কমেন্ট সেকশনের জড়িয়ে তোমালে মোক কোয়েশন করব পারা। আর মোর ভিডিওটি যদি ভাল পয়া তেনহলে লাইক এটা শেয়ার করে যাব। আর মোর চ্যানেলটি যদি তোমালে এতিয়াও সাবস্ক্রাইব করা নাই প্লিজ সাবস্ক্রাইব করে লবা, আর তোমালোকৰ ফ্রেন্ডসকো সাবস্ক্রাইব করাবা বলে মানে আশা রাখিল। থ্যাংক ইউ স্টুডেন্টস, কিপ ওয়াচিং মাই চ্যানেল।